Hello guys, my name is Kalita. My YouTube channel is Khabar Bhai Sabaram Janaiso. Guys, today I am going to talk about Dhamma. What are you guys? I am going to talk about the exam. Gutka and Belit. Belit and Gutka, Duita, Panet, Thirila, I am going to talk about Kiman Khosa, Kiman Misha, Muhammad, Sekkoi. बोलक गाइस भिडियो तो आरंभ हो आओ गाइस भिडियो तो स्किम न काके सारीबो गाइस मोयचा दुकान जलीबो कान बेलेते गुटका किनिया ने बोलीबो बोलक गाइस भिडियो तो आरंभ हो गाइस मोयचा दुकान पा ही पागलो ही एक सक तिनी पेटी गुटका आरो एकन हल बेलेत Guys, yeah. Nibete Gutka, Kamala person, Aru ekhon hol Belit. Bolak guys, etia bidar to anam bhako. Kan guys, etia yaal gat gilasada lagibo kan pani dubai thabo lagibo na. Guys, I took glass lolo, a huxon is a sick coin. Can guys, my etia good caro billet yet bapalai, pani dipalai, twidim ratipa my sick coin. Kalla ratipa my sick coin. Billet bagan and a bagger, most sick coin sum. Guys, it's a glass at pani dilolo, it's a yet good cardim. आरो बेलेट दिम बेलेट दिबला ढक्की पले थोय दिम गाइस एटा गुटकाइटा गुटका पैकेट किता एटा पानी दिदिम प्रथमे बेलेट खान दिलो एखन बेलेट पानी दिदिम पानी दे दूँगा तो इतिहास गैस ये गुटका पैकेट पानी दे दीजो गैस गुटका खाते हो मनोह ब्याह पूरा दांत ब्याह को आलो याद अपने सबसे गुटका खुआ मन लगे जो पिका दिए न पिका दिया जगह कर पूरा बेह गुस जाए तमूल पिक लिखा के बेह गुस जाए बेह बस्तुख जो मान पेट सोमा जाए पेट भर गई पे जाम हो जाए जाम हो गए गाइस पूरा Dupeti guys, Dupeti dilo. So peta vidat bed jam hoy gule. Mano bipodat poyo. Ekta gutka ekwa to bhal na. Kono bhai video to gutka ekwa manai jodi video to sai asa na tomar loge. Gutka khabole idea. ফটাকে এইব নয় কারণ খাই থাকা বস্তুতেও ফটাকে এমনি করে এইব নয় ন গাইজ আজি দিন সদায় আগতে যদি দিনটো যদি তিনি পেটি খোৱা বা চাৰি পেটি খোৱা দিনে এপেটিকে খাবলৈ লোৱা তাৰপিছত কমাণ্ডে কমাণ্ডে গাইজ কমাণ্ডে কমাণ্ডে এই দিয়া গাইজ গুটকা খাবলৈ ইয়াৰ গাইজ তিনি পেটি দি দিলোঁ তিনি পেটি দি দিলোঁ চক গাইজ প্ৰথমে পানী কেনেকুৱা হৈ আছিলে এতিয়া পানী কালা কেনেকুৱা হৈ গ'ল চক গাইজ দুই মিনিটো হোৱা নাই গাইজ পানী কালা চক এতিয়া কালা ৰাতিপুৱালৈকে এইখিনি
তার মই এতিয়া এনেকে থৈ দিলো। বেলেগ ভাইটোৰে দেখিলে জৰাগিটা নিদিওঁ, কাৰণ জৰাগিটা দি দিলে এইকেইটা উপঙিয়ে থাকিব, একো কাম নাই। এপেটি দি চাওঁ ন, এপেটি দি চাওঁ এতিয়া। দহটা এপেটি দিলোঁ, কমলা পচন তিনি পেটি দিলোঁ। এতিয়া গাই সেইটো ধুনীয়াকৈ ঢাকি থৈ দিম, ইয়াত এনেকৈ সোমাই নোপোৱা, হাৱা নোসোমোৱাকৈ। কাইলৈ লাহেকে চাব লাগিব ভাগিলে নালাগে। গাইজ সেইটো এতিয়া ধুনীয়াকৈ থৈ দিম ইয়াত। ধুনীয়াকে থৈ দিম গাইজ, ঢাকি থৈ দিছোঁ, কালি ৰাতিপুৱা লগ পাম। আজি এতিয়ালৈ বাই গাইজ, গুড মৰ্ণিং গাইজ। গাইজ মানে কালি কালি মানে গাইজ গিলাচত যেন বেলেগ ভাগিবনে নাভাগে গুটকা যেন দি থৈছিলোঁ ন গাইজ, এতিয়া আজি চাম, কাৰণ এতিয়া ৰাতিপুৱা 8 বাজিছে। বলক গাইজ এতিয়া গিলাচটোত গুটখাখিনি আৰু গুটখা বেলেগক ভাঙিলে নে নাভাঙিলে চাওঁ। গাইজ এইটো গিলাচটো লৈ ল'লোঁ আৰু এবাৰ চামুচ লৈ ল'লোঁ, কাৰণ এইটো হাত ভাব নোৱাৰি ন, এই চামুচ বাতে বেলেগখনক উলিয়াই আনিব লাগিব। আৰু এখন কাঁহি ইয়াত পানীখিনি দি দিম, পানীখিনি দি দিয়াৰ পিছত মানে গাইজ বেলেগখন তেতিয়াহে ওলাব। গাইজ এতিয়া গিলাচটোৰ পৰা কাঁহিলে বাকি দিলোঁ, ইয়াত চাওক গাইজ এতিয়া কিমান লেতেৰা, কিমান লেতেৰা পানী ওলালে চাওক গাইজ। প্লেটখন বিচাৰিব লাগিব, এখন হ'ল বেলেগ, মই বেক কেমেৰা কৰিছোঁ ৰ'ব গাইজ। গাইজ চাওক কিমান লেতেৰা লেতেৰা পানী ওলালে, এখন হ'ল বেলেগ, বেলেগ নাভাগিলে গাইজ, বেলেগ নালাগিলে, এখন হ'ল বেলেগ। এখন হ'ল বেলেগ গাইজ, বেলেগখন নালাগিলে দেই। চাওক গাইজ কিমান লেতেৰা লেতেৰা পানী চাওক গাইজ, এইখিনিতো যোনে যোনে গুটখা খায় গাইজ, গুটখা খাবলৈ এৰি দিয়া, কাৰণ এইবোৰ বহুত লেতেৰা লেতেৰা বস্তু হয় গাইজ, গুটখা চুটখা খোৱাটো ভাল কথা নহয়। আৰু গাইজ এইটো চাওক গিলাচটো কিমান লেতেৰা লেতেৰা হৈ গ'ল চাওক গাইজ। আজি ভিডিঅ'টো ইমানেই আছিলে, আৰু গুটকা জিকিলে বুলিয়ে ক'ব পাৰি, বেলেগ হাৰিলে, কাৰণ বেলেগখন নাভাগিলে। আৰু গাইজ ভিডিঅ'টো চাই ভাল লাগিলে যদি প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু গাইজ বেল আইকনটো দবাই দিব। আৰু গাইজ কোনোবাই যদি গুটখা চুটখা খোৱা তোমালোকে, গুটখা খাবলৈ এৰি দিয়া, কাৰণ বহুত বেয়া বস্তু হয়।